কবিতার শিরোনাম বোধিদ্রুমৰ খৰি। কবি নৱকান্ত বৰুৱা। As long as there are fools in the world, there will be hope. পৃথিৱীক কোনে ভাল পালে, কাৰ প্ৰেমী কষতিত কোনো চিন দিব নোৱাৰিলে। তাৰ জমা খৰচৰ বহি লিখোঁতে অকলে দ্বিধাৰ বতাহ আহি উৰা বাতৰিৰে মোৰ জীৱনৰ খিৰিকী কপালে। প্ৰদীপৰ শিখা নকপিল, জীৱন গলাই জ্বলা মমবাতি শিখাৰ মাজত তোমাৰ শৰীৰ জ্বলে। অমিতাভ জ্ঞান জ্বলে, জ্ঞান স্থিৰ, মৃত্যুৰ বতাহে যাৰ শিখা নকপায়। জ্ঞান জ্বলে, হেজাৰ বসন্ত পুৰি চগাক চঞ্চল কৰা মমৰ পোহৰ জ্বলে, মৌমাখি গোলাপৰ প্ৰেমৰ ক্লীবতা জ্বলে। জ্ঞান জ্বলে, সিপাৰত গছ নীলা কুৰুৱা পাহাৰ জ্বলে। জ্ঞান স্থিৰ, জ্ঞান ধ্ৰুৱ, জ্ঞান মৃত্যু। নিজে নিৰ্বিকাৰ, তাৰ অখণ্ড শিখাই আমাৰ উশাহ পুৰে, প্ৰেম পুৰে। পুৰণি ধূপৰ দৰে ধোঁৱাৰে কবিতা আঁকি মায়া গঢ়ে, সুৰভি নিদিয়ে। স্মৃতি পুৰে, লাজ পুৰে প্ৰথমা প্ৰিয়াৰ। ভোগালীৰ মেজি পুৰা গৰখীয়া ল'ৰাটিৰ বহাগী সপোন পুৰে। শিশুৰ মুখৰ হাঁহি পৰি কৰে ৰেলত হকাৰ। পোহৰত শান্তি নাই, অগ্নিত আশ্ৰয় নাই। শিহ পুৰি সোণ কৰা জীৱনৰ মেজিক বঞ্চনা। আমাৰ কাৰণে যদি শান্তি আছে, আশা আছে, চিৰ শিশু মানুহৰ মহামূৰ্হতাত, তামোলৰ পিখনা আইতাৰ জধলা চুমাত। আমাৰ কাৰণে শান্তি, জীৱিকাত জীৱনৰ আবিৰ সানিব খোজা এমুঠি মৰম। আমাৰ কাৰণে শান্তি, পোনাটি বুকুত লৈ ভাগৰুৱা খেতেলিত পকোৱা মুগাৰে বোৱা লখিমীৰ ঘাম চেঁচা ছাল। ধন্যবাদ।